কয় এতিয়া কয় আজি আমি কোরিয়ান দোকানলৈ আহিছো ইয়াতে বহুত ধৰণৰ ফ্ৰুটছ আৰু ভেজিটেবলছ মানে আমাৰ অসমৰ নিচিনা পোৱা যায় কিছে ইমান ডাঙৰ আম যেতিয়া দেখা নাই অৰ্জুনৰ মূৰৰ সমান অৰ্জুন আৰু এইটো কি এইটো এইটো হৈছে হেৰি আমাৰ ৰবাব টেঙা ৰবাব টেঙাটো পমেলো বুলি পমেলো খাবলৈ কিন্তু আমাৰ ৰবাব টেঙাটোৰ নিচিনা সোৱাদ নহয় ড্ৰেগন ফুড আনাৰস গৈছো কঁঠাল কঁঠালবিলাক কাটি থৈছে দেই